কালি পর্দা বহুত হুল এইবার লোকসভালৈ যোৱাৰ মন 2024ৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সিদ্ধান্ত লৈছে বলিউডৰ কুইন কংগনা ৰাণাৱতে পিছে কোন দলৰ পৰা নিৰ্বাচনী যুঁজত নমাৰ মন অভিনেত্ৰী কংগনা ৰাণাৱতৰ বলিউড অভিনেত্ৰীগৰাকীক লৈ চৰ্চা হৈ থকাৰ মাজতে শেহতীয়াকৈ ভাইৰেল হৈছে এখন বিশেষ আলোকচিত্ৰ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰে বৈঠক কংগনাৰ সক্ৰিয় ৰাজনীতিত এণ্ট্ৰি মাৰিবলৈ সাজু হোৱা কংগনাই বিজেপিতেই যে যোগদান কৰিব সেয়া প্ৰায় স্পষ্ট হৈছে অৱশ্যে অভিনেত্ৰীগৰাকীয়ে এতিয়ালৈকে বিজেপিত যোগদান কৰি লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি আনুষ্ঠানিকভাৱে দিয়া নাই মন্তব্য কিন্তু কংগনাৰ পিতৃ অমৰদীপ ৰাণাৱতে নিশ্চিত কৰিছে যে তেওঁৰ অভিনেত্ৰী কন্যাই নিৰ্বাচনী ৰণত নামিব পিছে কংগনাৰ সমষ্টি কি হ'ব সেয়া বিজেপি নেতৃত্বই চূড়ান্ত কৰিব বুলি পিতৃয়ে জানিবলৈ দিয়াৰ কথা প্ৰকাশ পাইছে চৰ্চা অনুসৰি গুজৰাট উত্তৰ প্ৰদেশ মহাৰাষ্ট্ৰৰ চণ্ডীগড় অথবা গৃহ ৰাজ্য হিমাচল প্ৰদেশৰ কোনো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে কংগনাই উল্লেখ্য যে কংগনা ৰাণাৱতে হিমাচল প্ৰদেশৰ ভাম্বলা গাঁৱত বসবাস কৰে যদিও পৰিয়ালৰ আনসকল থাকে মানালীত শেহতীয়াকৈ অযোধ্যাত নিৰ্মাণ হৈ থকা ৰাম মন্দিৰ দৰ্শন কৰি বিশেষ মন্তব্য কৰিছিল অভিনেত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ বাবেই ৰাম মন্দিৰ নিৰ্মাণ হৈছে कई सदियों का संघर्ष है जो ये भाग्यपूर्ण दिन जो देखने मिल रहा है हमारी जनरेशन को देखने मिल रहा है मैंने अयोध्या पे एक स्क्रिप्ट भी लिखी है और मैंने पूरा इस पे रिसर्च किया है कि कितने सारे महान लोग तो अपनी उनकी जान तक चली गई ये मंदिर देखने के लिए मोदी सरकार की वजह से हो पा रहा है और हमारे जो योगी जी हैं उनकी कृपा है उन्होंने भी इस केस में बहुत ज़्यादा संघर्ष किया है কংগনা ৰাণাৱতৰ শেহতীয়াকৈ মুক্তিপ্ৰাপ্ত তেজস নামৰ ছবিখনে মুঠেই নাপালে দৰ্শকৰ সঁহাৰি এতিয়া সৰ্বত্ৰ চৰ্চা তেজসক বয়কট কৰাৰ দৰেই ৰাইজে নিৰ্বাচনত প্ৰাৰ্থী হ'লে কংগনাকো বিশেষ সঁহাৰি নিদিব নেকি আনহাতে অসমতো শ্বুটিং হোৱা ইমাৰ্জেঞ্চি নামৰ ছবিখনত অভিনেত্ৰীগৰাকীক দেখিবলৈ পোৱা যাব প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ চৰিত্ৰত News Desk Report, ND24. আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।